সাগৰ তলিটো অমৰ জুবিন প্ৰাচ্যৰ শান্ত সমাহিত সাগৰখন সিদিনাখন যেন অস্থিৰ হৈ উঠিছিল। সাগৰতকৈ বিশাল এক ব্যক্তিত্বই সাগৰখনৰ শীতল কোলাত সিদিনাখন চিৰজীৱনৰ বাবে শুই পৰিছিল। সাগৰ বক্ষত চিকমিকাই থকা প্ৰকাণ্ড প্ৰকাণ্ড ঢৌবোৰে ওৰেটো জীৱন সাগৰৰ তলিত শুবলৈ মন মেলি থকা গণশিল্পীজনাক এটি জীপাল চুমা দিবলৈ আল ফুলে সাৱটি ধৰি এধানি মৰম দিবলৈ যেন উথপ থপ লগাইছিল। এই কণটো সময় উপলব্ধি তেখেতে বোধহয় বহুদিন আগতেই অনুভৱ কৰিছিল আৰু সেয়ে সাগৰ তলিৰ শীতল শয্যাক তেখেতে যেন গুণগুণাইছিল। লাহে লাহে বাঢ়িছে, লাহে লাহে কমিছে, লাহে লাহে উঠিছে, লাহে লাহে নামিছে। মৰমৰ ঢল আজি নৈয়ে নৈয়ে দেখিছো, ঢৌৱে ঢৌৱে লিখিছো। মৰমৰ ঢল আজি নৈয়ে নৈয়ে দেখিছো, ঢৌৱে ঢৌৱে লিখিছো। কিন্তু জোৱাৰ মোৰে নিশাহতে লাহে লাহে বাঢ়িছো, কিন্তু জোৱাৰ মোৰে নিশাহতে লাহে লাহে বাঢ়িছো। প্ৰকৃতিৰ বিনন্দীয় ৰূপ ধুমুহা, সাগৰ, এন্ধাৰ, নিশা, গছ লতিকা আৰু চৰাই চিৰিকটি আৰু ৰৌদ্ৰোজ্জ্বল পোৱা তেখেতৰ অতিকে প্ৰিয় আছিল। সেয়ে হয়তো তেখেতে গাইছিল, তোমাৰ গানত আছে বৰষাৰ অনল, হেমেকা শীতৰ ৰদালি কোমল। তোমাৰ গানে দিব নতুন ভাষা, নতুন জোনাক, নতুন নিশা। ক্লান্ত বুক জুৰি বব সৃষ্টিৰ এই অমল বতাহ। সেয়ে হয়তো তেখেতে গাইছিল, তোমাৰ গানত আছে বৰষাৰ অনল, হেমেকা শীতৰ ৰদালি কোমল। তোমাৰ গানে দিব নতুন ভাষা, নতুন জোনাক, নতুন নিশা। ক্লান্ত বুকু জুৰি বব সৃষ্টিৰ এই অমল বতাহ, ক্লান্ত বুকু জুৰি বব সৃষ্টিৰ এই অমল বতাহ। আৰু ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন, এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপোন, এন্ধাৰো সঁচা মোৰ বহু দিনৰে আপোন, বহু দিনৰে আপোন। তেখেতে যেন বুজি পাইছিল, তেখেতে যেন বুজি পাইছিল তেখেতৰ এই খন্তেকীয়া জীৱনৰ কথা। দেহৰ ভৰসা নাই বুজিছানে নাই, দেহৰ ভৰসা নাই বুজিছানে নাই। আজি হাঁহি আছো, কবতো নোৱাৰো কালি বা কি আছে কপালতে, কালি বা কি আছে হাই। সাত সতৰুৱে কোন বসানিব, বংশ কুটুমে চকুলো টুকিব। আৰু খৰ নাহো বুলি, আৰু খৰ নাহো বুলি মই, আৰু খৰ নাহো বুলি মই। সাগৰৰ বিশালাকাৰ পানীভাগৰ শীতল কোলাত শেষ নিশ্বাসকণ লোৱাৰ পৰতো তেখেতে হয়তো গাইছিল, এতিয়াও সাৰে আছো মই দুখৰ প্ৰভাতৰ ক্ষণ গণি গণি, এতিয়াও সাৰে আছো মই দুখৰ প্ৰভাতৰ ক্ষণ গণি গণি। ধুমুহাৰ নিশা আজিও বাৰে বাৰে দিয়েহি আমনি, কাষত স্মৃতিৰ অলেখ সমাধি। হৃদয়ৰ হাহাকাৰ কিদৰে বুজাও মই এই পৃথিৱীকে, হৃদয়ৰ হাহাকাৰ কিদৰে বুজাও মই এই পৃথিৱীক। এই স্বৰ্গীয় কণ্ঠৰ অধিকাৰী সুৰকাৰ, এই স্বৰ্গীয় কণ্ঠৰ অধিকাৰী সুৰকাৰ। ধৰ্ম, ভাষা, বৰ্ণ নিৰ্বিশেষে সমগ্ৰ মানৱ জাতিৰ কল্যাণাৰ্থে তুমি এইটো গাইছিলা। নীলিম সপোন তুমি সাগৰ তীৰত, জিলমিল জোনাকী মন। এই স্বৰ্গীয় কণ্ঠৰ অধিকাৰী সুৰকাৰ। ধৰ্ম, ভাষা, বৰ্ণ নিৰ্বিশেষে সমগ্ৰ মানৱ জাতিৰ কল্যাণাৰ্থে তুমি এইটো গাইছিলা। নীলিম সপোন তুমি সাগৰ তীৰত, জিলমিল জোনাকী মন। প্ৰেমেৰে গুঠিলা আহি মিলন মালাধাৰী জীৱনৰে কৰিৰণ, প্ৰেমেৰে গুঠিলা আহি মিলন মালাধাৰী জীৱনৰে কৰিৰণ। কিন্তু সেই সুৰৰ যাদুকৰ
তোমাৰ অবিহনে আজি গোটেই অসমখনি যেন স্তব্ধ হৈ পৰিছে। তোমাৰ অবিহনে গোটেই অসম ভূমি যেন আজি স্তব্ধ হৈ পৰিছে। আজি তোমাৰ ভাষাৰে আকাশী ৰথৰে আহি নামিলা তুমি, প্ৰেমৰ বুৱতী এটি সুঁতি হৈ। অচিনা দেশত আছিলা তুমি, অচিনা দেশত আছিলা তুমি, তোমাৰ চেনেহৰ অসম দেশত আমি আছিলো যে ৰৈ তোমাক এবাৰ পাবলৈ, মাথোন এবাৰ পাবলৈ, মাথোন এবাৰ পাবলৈ। হে অসমীয়াৰ হিয়াৰ আমঠু, তুমি লিখিছিলা মোৰ প্ৰতিবাদী সত্তাৰ পৰিধি তহঁতে বুজি নাপাবি, মোৰ প্ৰতিবাদী সত্তাৰ পৰিধি তহঁতে বুজি নাপাবি। মই নদীৰ পৰা সাগৰলৈ যাব পাৰোঁ, সাগৰৰ পৰা নদীলৈ ঘূৰিও আহিব পাৰোঁ, সাগৰৰ পৰা নদীলৈ ঘূৰিও আহিব পাৰোঁ। মাথো মোৰ ৰং সলনি হ'ব, পানীৰ সোৱাদ সলনি হ'ব, পাৰে পাৰে এৰি থৈ যাম অকল বালি, বালি আৰু বালি। এই চিৰপ্ৰবাহমান ব্ৰহ্মপুত্ৰ, তেখেত যে ৰৈ আছে, তেখেত যে ৰৈ আছে সাগৰৰ পৰা নদীলৈ ঘূৰি আহিবলৈ, সাগৰৰ পৰা নদীলৈ ঘূৰি আহিবলৈ। তোমাৰ দুয়ো পাৰৰ লক্ষ লক্ষ জনতাৰ চকু পানীবোৰ বোৱাই লৈ গ'ল। তুমি সাগৰক কবা, তুমি সাগৰক কবা, আমিবোৰ ৰখি আছো, আমিবোৰ ৰখি আছো জুবিনক দুনাই ঘূৰাই পাবলৈ, জুবিনক দুনাই ঘূৰাই পাবলৈ, ঘূৰাই পাবলৈ। সাগৰৰ পৰা নদীয়েদি অসম ভূমিলৈ, সাগৰৰ পৰা নদীয়েদি অসম ভূমিলৈ, অসম ভূমিলৈ, অসম